এতিয়া তোমালোকক নতুন নিয়মৰ পৰা প্ৰশ্ন সোধা হ'ব। নতুন নিয়মত কিমান পুস্তক লিখা আছে? 27 পুস্তক লিখা আছে। নতুন নিয়মত শুভবাৰ্তা পুস্তক কেইটা লিখা আছে? 4টা পুস্তক লিখা আছে। নতুন নিয়মত পত্ৰ কেইটা লিখা আছে? 21টা পত্ৰ লিখা আছে। নতুন নিয়মত প্ৰথমত কি লিখা আছে? মতি লিখা শুভবাৰ্তা। নতুন নিয়মত অন্তিমত কি লিখা আছে? প্ৰকাশিত দায়িত্ব। নতুন নিয়মৰ পুস্তকবিলাক তোমালোকৰ মনত আছেনে? হয়, আমাৰ মুখস্থ আছে। তেতিয়াহ'লে তোমালোকে নতুন নিয়মৰ গানটো গাব পাৰিবানে? হয়, আমি গাব পাৰিম।